নমস্কাৰ JRG ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছো আজি আমি আলোচনা কৰিবলৈ লৈছো PM ইন্টাৰ্নশিপ স্কিম সম্পৰ্কত কেন্দ্ৰীয় চৰকাৰৰ তৰফৰ পৰা 1 কোটি যুৱক যুৱতীক ইন্টাৰ্নশিপৰ সুবিধা দিয়াৰ বাবে এক ব্যৱস্থা গ্ৰহণ কৰা হৈছে এই ইন্টাৰ্নশিপৰ সুবিধা দিবৰ বাবে চৰকাৰে এখন আঁচনি প্ৰস্তুত কৰিছে আঁচনিখন হল PM ইন্টাৰ্নশিপ স্কিম PM ইন্টাৰ্নশিপ স্কিমৰ মূল কথাখিনি কি আৰু কোনে কোনে এই স্কিমৰ সুবিধা লাভ কৰিব পাৰিব কি সুবিধা পাব সেই সম্পৰ্কত সম্পূৰ্ণ তথ্যখিনি তোমালোকে জানিব পাৰিবা আজি ভিডিওটোৰ জৰিয়তে ভাৰতৰ নিবনুৱা সমস্যা এটা গুৰুত্বপূৰ্ণ সমস্যা হয় এই নিবনুৱা সমস্যা সমাধানৰ বাবে কেন্দ্ৰীয় চৰকাৰে এখন অতি গুৰুত্বপূৰ্ণ আঁচনি প্ৰস্তুত কৰিছে যিখন আঁচনিৰ জৰিয়তে নিবনুৱা যুৱক যুৱতীসকলৰ দক্ষতা বিকাশ কৰাৰ পদক্ষেপ গ্ৰহণ কৰা হৈছে এতিয়া PM ইন্টাৰ্নশিপ স্কিম ফ্ৰম 2024 ৰ মূল কথাখিনি তোমালোকে চোৱা স্কিম নেম হল প্ৰাইম মিনিষ্টাৰ PM ইন্টাৰ্নশিপ এই স্কিমৰ বাবে সেই সকল যুৱক যুৱতীয়ে আবেদন কৰিব পাৰিব যিসকল যুৱক যুৱতীয়ে ইতিমধ্যে দশম শ্ৰেণী উত্তীৰ্ণ হৈছে দ্বাদশ শ্ৰেণী উত্তীৰ্ণ হৈছে বা ITI পলিটেকনিক বা ডিপ্লোমা বা গ্ৰেজুৱেচন লৈছে এই সকলো যুৱক যুৱতীয়ে এই স্কিমৰ বাবে আবেদন কৰিব পাৰিব এই স্কিমৰ জৰিয়তে যদি সিলেকশন লাভ কৰে তেতিয়া হলে যুৱক যুৱতীসকলে ভাৰতবৰ্ষৰ 500 কোম্পানীৰ যিকোনো এটা কোম্পানীত কাম কৰাৰ সুবিধা পাব এটা বছৰৰ বাবে মান্থলি এটা ষ্টাইফেন্ড দিয়া হ'ব সেই ষ্টাইফেন্ডৰ পৰিমাণ হল 5000 টকা এই 5000 টকাৰে কোম্পানীয়ে দিব 500 টকা আৰু চৰকাৰে দিব 4500 টকা আৰু ওৱান টাইম গ্ৰান্ট এটা দিয়া হ'ব হেতু হল 6000 টকা ইয়াৰ লগতে নিযুক্তি পোৱা যুৱক যুৱতীসকলে চৰকাৰৰ পৰা দুখন আঁচনি সুবিধা লাভ কৰিব সেই দুখন হল আন্ডাৰ PM জীৱন জ্যোতি বীমা স্কিম আৰু প্ৰধানমন্ত্ৰী সুৰক্ষা বীমা যোজনা অৰ্থাৎ এই বছৰটোৰ ভিতৰত কাম কৰি থাকোতে যুৱক যুৱতীসকলে এই দুয়োখন আঁচনিৰে সুবিধা লাভ কৰিব পাৰিব এতিয়া প্ৰধানমন্ত্ৰী জীৱন জ্যোতি বীমা স্কিমৰ সুবিধা কি বা প্ৰধানমন্ত্ৰী সুৰক্ষা বীমা যোজনাৰ সুবিধা কি সেই সম্পৰ্কে যদি তোমালোকে জানিব খোজা তেতিয়া হলে মোৰ প্লেলিষ্টত গৈও চাব পাৰা আৰু ডেসক্ৰিপচন বক্সৰ লিংকত গৈও চাব পাৰা যদি এই আঁচনিৰ বাবে তোমালোকে অনলাইন কৰিব বিচাৰা তেতিয়া হলে PM internship mca.gov.in এইটো ৱেবছাইটত গৈ তোমালোকে অনলাইন কৰিব পাৰিবা যোগ্যতাখিনি কি হ'ব তোমালোকে ভালকৈ চাই লোৱা যেহেতু PM ইন্টাৰ্নশিপ স্কিমৰ বাবে যদি তোমালোকে আবেদন কৰিব বিচাৰা তেতিয়া হলে এডুকেশনাল কোৱালিফিকেশন 10 12 ITI গ্ৰেজুৱেট হোল্ডাৰ্ছ সকলোৱে কৰিব পাৰিব 21 বছৰৰ পৰা 24 বছৰৰ ভিতৰত হলে তোমালোকে এই আঁচনিৰ বাবে আবেদন কৰিব পাৰিবা PM ইন্টাৰ্নশিপ স্কিমৰ বাবে সেই সকলে আবেদন কৰিব নোৱাৰিব যিসকলে যিকোনো ধৰণৰ ফুল টাইম এমপ্লয়মেন্ট বা ফুল টাইম এডুকেশন কৰি আছে অৰ্থাৎ যিসকল যুৱক যুৱতীয়ে যিকোনো ধৰণৰ ফুল টাইম চাকৰি কৰি আছে বা ফুল টাইম তেওঁলোকে যিকোনো ধৰণৰ শিক্ষা গ্ৰহণ কৰি আছে সেই সকলে এই স্কিমৰ বাবে আবেদন কৰিব নোৱাৰিব আৰু IIT IIM বা নেশনেল ল ইউনিভাৰ্সিটিজ IISER NID বা IIIT যিসকল ছাত্ৰ ছাত্ৰী সেই সকলো এই স্কিমৰ বাবে উপযুক্ত নহব ইয়াৰ উপৰিও CA CMA CS MBBS BDS MBA PhD or any master's degree are ineligible আৰু যিসকলে ইতিমধ্যে চৰকাৰৰ আন্ডাৰত যিকোনো ধৰণৰ গভৰ্নমেন্ট স্কিল এপ্ৰেন্টিসশিপ বা ইন্টাৰ্নশিপ প্ৰগ্ৰামত নিযুক্ত হৈ আছে সেই সকলেও এই স্কিমৰ বাবে আবেদন কৰিব নোৱাৰিব ইন্টাৰ্নশিপ স্কিমৰ বাবে ইতিমধ্যে ৰেজিষ্ট্ৰেচন হৈ আছে 12 অক্টোবৰৰ পৰা ৰেজিষ্ট্ৰেচন হৈছে আৰু 25 অক্টোবৰ হ'ব লাষ্ট ডেট মানে যথেষ্ট কম সময় দিয়া হৈছে গতিকে যিসকলে এই স্কিমৰ বাবে আবেদন কৰে তেওঁলোকে অতি সোনকালে আবেদন কৰিব লাগিব আজি ভিডিওটোত আমি তোমালোকৰ বাবে এইখিনি কথা আলোচনা কৰিছো যদি উপকৃত হৈছা কমেন্ট কৰি জনাবা আৰু ভৱিষ্যতে এনে ধৰণৰ ভিডিও পাবৰ বাবে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি থবলৈ নাপাহৰিবা আজিলৈ ইমানেই ধন্যবাদ